দুনু তুমি নুবুজা কেলে? বজাৰখনত গোটেই ভিৰ 31ৰ কাৰণে। মাছ মাংস কিনিবলৈহে যাম আমি, তাকো এতিয়া নাযাওঁ, আমি দেৰিকৈহে যাম। এতিয়া গৈ পিনে দোকানত বহি কি কৰিবা গোটেই দিনটো? নহ'ব পাপা, আমাকো লৈ যাব লাগিব বজাৰলৈ, আমিও বজাৰ কৰিবলৈ যাম। 31 ডিচেম্বৰ খানা খাম আমিও। গুটি, আমি মাছ মাংস কিনিবলৈহে যাম, কঞ্চানো হীৰা আৰু সোণৰূপ কিনিবলৈ যাম। কি কাৰণে বজাৰ যাব লাগেনো? আমি এতিয়া এনেও নাযাওঁ, দেৰিকৈহে যাম, ৰাতিহে খাম খানা। আমিও মাছ মাংস কিনিবলৈ গ'লোঁ হয়, আমিও বেলেগৰ নিচিনাকৈ হাতত মোনা লৈ লৈ চব বজাৰ কৰিলোঁ হয়। আমাৰ মন গৈছিলে আজি বজাৰ যাবলৈ। ৰাতি খানা আছে নহয়, তোমালোকে চাউণ্ড ছিষ্টেম এইবিলাক চব বাহিৰলৈ উলিয়াই থবা, ৰাতি আজি আমি বাহিৰত খাম, বঢ়িয়া লাগিব। হ'ব, কেনেকুৱা পায়? আমাক বজাৰলৈ লৈ নগ'লে আকৌ? ইমান যাবলৈ ইচ্ছা আছিলে আজি বজাৰলৈ। আমাকতো বজাৰলৈ লৈ নগ'লেই, ব'লা চাউণ্ড ছিষ্টেমবিলাক বাহিৰলৈ উলিয়াওঁ, ৰাতিৰ কাৰণে সেইবিলাকেই ৰেডি কৰি থাকোঁ। ৰাতি খানা খাব লাগিব নহয়, 31 ডিচেম্বৰৰ খানা। অঁ ডাইনী গুটিবা, ব'লা আমি চব সেইবোৰে ৰেডি কৰি থাকোঁগৈ। আজি ৰাতি আমি বহুত নাচিম দেই, তুমি আৰু মই। অঁ দেই ভাইটি, মজা মজা গান লগাই তুমি আৰু মই পূৰা নাচিম দেই ৰাতি। ব'লা ব'লা আমি চাউণ্ড ছিষ্টেম সেইবিলাক চব বাহিৰতে উলিয়াই দিওঁ, চব চাফা কৰোঁগৈ এতিয়া। পাদা, আজি বিশালহঁতৰ ঘৰতে খানাটো খাই দিম বুলি ভাবিছোঁ, কি কয়? তাকেহে ভাবিছোঁ, ৰ মই পেটুলি পাৰ্মিশ্যনটো ল'ব লাগিব, বুজিছ নাই? পাৰ্মিশ্যন নোলোৱাকে খাব নোৱাৰ নহয়। অ' টপাদা, কথা এটা কওঁ, বেয়া নাপাব, বিয়া পতা মানুহবোৰৰ সেইবোৰে প্ৰব্লেম। আমাৰ দেখিছে নাই, কাৰো পাৰ্মিশ্যনো ল'ব নাই, একো ল'ব নাই, বিন্দাচ চবতে খাই ফুৰিব পাৰোঁ। কথাটো নোহোৱা নহয়, অলপ হয়ো বাৰু, তথাপিও আমাৰ পেটুলি বাৰু তেনেকুৱা নহয়, খাম বুলি ক'লে বাৰু একো মানা নকৰে। অ' টপাদা, আপুনি বৌপা পাৰ্মিশ্যনটো লওক তেনেহ'লে, লৈ বিচাৰক ফোনটো কৈ কওঁ গোটেইকালে একেলগে খানা খাম বুলি। অঁ তই ঠিকেই কৈছ, ৰ মই এতিয়াই ফোনটো লগাই পাৰ্মিশ্যনটো লৈ আহিলোঁ। অ' টপাদা, নাম লৈছিলোঁহে, থাৰ লৈ মানুহ হাজিৰ, এতিয়া আমি কম দেই ৰাতি বিশালৰ ঘৰত খাম বুলি, পইচাও বাচি যাব। হ'ব দে, ভালেই হ'ব, পইচাটো ৰেহাই হ'ব, অকলে ৰঙা পানীখিনি দামটোহে ভৰিব লাগিব মই, তয়ো অকণমান মিলাই দিবি দে। ঐ টপাদা, বজাৰলৈ ওলালেই নি 31 ডিচেম্বৰ খানাৰ বজাৰ কৰিবলৈ? এই নহয় বিশাল, মই এনেই ওলাই আহিছিলোঁ, তাৰপিছত ৰাস্তাতে পয়া লগাক লগ পালোঁ, পয়া লগা আৰু মই কথা পাতি পাতিয়ে আহিছিলোঁ, আজি বোলো একেলগে খানাটো খাই দিলে ভাল লাগিলে হয় বিশালৰ ঘৰতে বুলি। ঐ বিশাল, বেয়া পাবি নি, আমি এনে কথাটো পাতিছোঁহে, তই যদি নালাগে বুলি কয় তেতিয়া নাযাওঁ আৰু। অঁ কেলৈ বেয়া পামনো, লগে ভাগে এটা খানা খাব পালে ভালহে পাওঁ, আহিবি আহিবি, ঐ পয়া লগা, বেয়া নাপাওঁ, অ' টপাদা আহিব, বেয়া নাপাওঁ, লগে ভাগে মিলি এসাঁজ খাম আৰু, ফূৰ্তি কৰিম। হ'ব বাৰু, সোনকালে যাম আমি দুটাই। তেনেহ'লে টপাদা আমি গৈ থাকোঁ, আপোনালোকে আহিব আকৌ দেই সোনকালে, পয়া লগা আহিবি। অ' টপাদা, মোৰ ওচৰত ৰঙা পানীৰ কাৰণে 50 টকাহে আছে দেই, কিন্তু আপুনি পিছত নক'ব ইয়াতকৈ বেছি লাগে বুলি, বাকীকেইটা আপোনাৰ পকেটৰ পৰা মিলাই দিব।
লাগিছিলে। পিন্ধুতে দেখোন ভালেই লাগিছে এতিয়া। বেছি ঢিলা হোৱা নাই, ঠিকে আছে জোখৰে। লিলি, অ বাইদেউ, আদা নহৰুবিলাক বাকলি গুচাই থলেনে? ৰ'ব মই গৈ আছো। সেইখিনি পিচি দিলে আৰু বাকী চব যোগাৰ হ'লেই, বনালেই হ'ল। কালি আনন্দ মেলাৰ পৰা অনা নাইটিটো অপেনিং কৰিয়ে দিলি নেকি? দেখাত দেখোন বহুত লুজ হ'ব যেন লাগিছিলে। তোৰ কাৰ ফিটিং হৈছে ন? অ বাইদেউ, দেখোঁতে ইমান ডাঙৰ যেন লাগিলে, মই আকৌ ডাঙৰ হ'ব বুলি ভাবিলোঁ। এতিয়া পিন্ধি চাইছোঁ, তাকেহে চাইছোঁ নিজকে আইনাৰ সন্মুখত। ভালেই হৈছে, ফিটিঙেই হৈছে আৰু পিন্ধিও ভাল লাগিছে মোৰ। অ ভালেই হ'ল দে, আৰু এটা কিনিলেই ভাল আছিলে। অ লিলি, সেই বিশালক কোনোবা লগৰ আহিম বুলি কৈছিলে যে, একেজন আহিবনো? কাম নাই মদা সেইটো। বাইদেউ সেইটো বিশালৰ লগৰ নহয়, বিশালতকৈ ডাঙৰ। তাপা আৰু এই পোৱা লগা আহিম বুলি কৈছে। মই ভাবিছোঁ বিশালক কোনোবা লগৰ আহিব নেকি, বিশালে কৈছিলে যে আহিব বুলি, ৰাতি বোলে আমাৰ লগত একেলগে খাব। মাংসখিনি বনাই লওক, তাৰপিছত পানীৰ লগত খাব পাৰিব। এতিয়া খাই ল'লে সেইখিনি মাংস বৰবাদ আৰু চেচ। হ'ব দে, বনাই উঠিয়ে খাম আৰু। বিশাল ক'ত গ'ল? হ'ব তেনেহ'লে মিহিদা, চিন্তা কোনো কথা নাই, হৈ যাব। এইখিনি হোৱাৰ পিছত আৰু এটা এটাকে উঠাই দিম, আৰু বেছি সময় নালাগে আৰু। মই কথা এটাহে ভাবিছো তপা দা, এই চিপছৰ পেকেট, ভুজাৰ পেকেট আনিছিলে নাই পানী খাবলে? মিছা ক'লে কিডাল হ'ব মিৰা, সৰুতে মই এইবোৰ খোৱা নাছিলো আকৌ। এই ডাঙৰ হোৱাৰ পৰা টপা দাৰ লগত থাকি থাকিয়ে খোৱা হ'লো। হয় নাই টপা দা, এতিয়া এবাৰতে কওক, কিন্তু ভুজিয়া আনিম নে চানা পেকেট আনিম নে নে চিপছৰ পেকেট আনিম? মই আকৌ বাৰে বাৰে দোকান গৈ নাথাকো আকৌ, এবাৰতে কৈ দিয়ক। হ'ব যা, যি পা তাকে লৈ আহিবি, খাব পাৰিলে হ'ল। ৰ'ব ৰ'ব, মই পটককে আনি আছো। অ' টপা দা, চাউল পানী চব ৰেডি কৰি লৈ আহিছোঁ, আপুনি খালি কেৰাহীটো নমাই এইটো উঠাই দিব দেই। অঁ এই মাংস হ'লেই আৰু, নমাম এতিয়া, নমাই এইখিনি উঠাই দিম, তাৰপিছত আৰু হাঁহৰ মাংসখিনি বনাই দিম, হৈ যাব। অঁ হ'ব দিয়ক টপা দা, এই আমাৰ পোৱা লগা ক'ত গ'ল? পোৱা লগক ময়ে পঠিয়াইছোঁ দোকানলৈ। এই ৰঙা পানী খাবলৈ এই ভুজিয়া পেকেট চানা পেকেট অনা নহ'লে যে লৰ মাৰি গৈছে দুপেকেট আনিবলৈ। আপোনালোকৰ অ' বিশাল, এনেই নাখাওঁ নহয়, এই 31 ডিচেম্বৰৰ খানা বুলি অকণমান দি দিম আৰু। এই এইখিনি হ'লে আমি অকণমান জুইৰ ওচৰত বহিম নেকি ন? অঁ বহিম অকণমান সময়, ভাল লাগিব জুইৰ ওচৰত বহি। ৰাতি হ'ল নহয়, ক'তনো দোকান খোলা পাব আৰু, সেই দোকান বিচাৰি বিচাৰি গৈ আছে চাগে। অ' দাদা ভুটিবা, চিকেন বনোৱা হ'ল নি চাই আহোঁ, ব'লা। অঁ ব'লা তুমি ভাইটি, তুমি যাম গুটি। অঁ মা, চিকেন বনোৱা হ'ল নি? অঁ মই গম নাপাওঁ নহয় ধুনু, বনোৱা হ'ল নে নাই বা। যোৱা তোমালোকে দুটাই চাই আহাচোন, মই বাহিৰলৈ যোৱাই নাই চাবলৈ। অঁ হ'ব মা, দাদা ভুটিবা আৰু মই চাই আহোঁগৈ। অলি বাহিৰলৈ গৈছিলি নি চাবলৈ, বনোৱা কিমানটো হ'ল? অ' বাইদেউ বাহিৰলৈ ময়ো যোৱা নাই, গম নাপাওঁ নহয় কিমানটো বা হ'ল বনোৱা, দুই ডালিম গুটিক পঠিয়াইছোঁ চাবলৈ। ঐ টপা দা, পোৱা লগা সোনকালে খা দেই এইবোৰ, আমাৰ কিন্তু লিলিহঁতে দেখিলে খং কৰিব দেই, বহুত বেয়া পায় এইবোৰ বস্তু। এই ৰহ ভয় পাদুৱা, লুকাই দিম নহয় নেদেখে, অপেন অপেন নাখাওঁ নহয়। অ' পাপা, ভাত হ'ল নেকি? মাহঁতে সুধিছিলে। ইয়ে অ' টপা অংকুল, পয়া লগা দাদা, তোমালোকে দেখোন মনে মনে এইবোৰ খাই আছা,
আমাক মতা নাই, অকলে অকলে চিপছ খাইছা, অকলে অকলে ভুজিয়া খাইছা, দিয়া আকৌ আমাকো। এই আমি খোৱা নাই নহয়, আনিছিলোহে, ৰবা তোমালোককো দিম। ভাত হ'লগৈ বুলি কোৱাগৈ, যোৱা মাহঁতক চিপছ আহি পিনে খাবা। ই নহ'ব, আমাক চিপছ আৰু ভুজিয়া দিলেহে আমি যাম ইয়াৰ পৰা। অ' তাপা আংকুল, দিয়া আকৌ আমাক ভুজিয়া, অ' পয়ালক দাদা, দিয়া আকৌ চিপছ আমাক। ঐ ধুনু ডালিমগুটি, লোৱা চিপছ পেকেট, এই পেকেটে লোৱা, দুটাই ভগাই খোৱা। অ' এইটো চিপছ, এইটো চিপছ মোৰ বহুত ফেভৰেট। এইটো ভুজিয়া, এইটো ভুজিয়া মই বহুত ভাল পাওঁ। ঐ তাপা আংকুল, দিয়া আকৌ মোক। লোৱা ডালিমগুটি, এই দুটাই ভগাই খাবা দেই। বৰ বেয়া সময়তে আহিলে শিশু দুটা, উপায় নাই আৰু পোৱা লগা, আজি এনেকে খা টপাদা, এনেকে খাওক আৰু মাংসৰে অকমান অকমান। উপায় নাই, অকমান অকমান খাওঁ বল পোৱা লগা, তই মই গিলাচ এগিলাচ খাই দিওঁ হৈ যাব আৰু। ভাগ্যে ইয়াৰ পিছফালে লুকাই থৈছিলোঁ বটলকেইটা, নহ'লে এইকেইটা যে কি হ'লে হয়, আজি খাবই নাপালোঁ হয়। চুলি নথকা মূৰটোত যে আহিলেতো এইটো জ্ঞান বুদ্ধি লুকাই থ'বলৈ, ভালে কৰিলি দে, উলিয়াই এতিয়া। ই আগতে নিজৰ মূৰতে হাতখন দি চাওকচোন আপুনি। হ'ব দে, সোনকালে আন, সোনকালে আন। অ' তাৰ পৰা সোনকালে খাক দেই, অ' পৰা লগা সোনকালে খা দেই, এইবাৰ আকৌ লিলি আৰু বাইদেউ আহিলে চেছ হ'ব আৰু, তহঁতে ফচিবি ফচিবি লগতে আমাকো দোচৰ দোচৰ দিব। নানিলি যে গিলাচ আকৌ পাৰা, প্লাষ্টিক বন্ধ হৈছে বুলি গম নাপায় জানো, প্লাষ্টিকৰ গিলাচ ক'তো নাই, এনেকৈয়ে খাই দিয়ক আৰু ঘুট ঘুটকৈ গিলি। লিলিমাই কৈ নাথাক কিন্তু, সোনকালে খা, এতিয়া কিন্তু লিলিহঁত আহিব। এই ৰস চুই নাথাক, খাই আছো নহয়, ল বঢ়িয়া কিন্তু খাবলে, খাই মজা লাগি গৈছে মোৰ, খাৱনি অকমান, বঢ়িয়া লাগিছে খাই, অ' মিহিদা খাইনি অকমান। নাই দেই, আমি খাবলে নাই এইবোৰ, এই তহঁতে খা, তহঁতে খাই মৰ, আমি নাখাওঁ দেই এইবোৰ, এইবোৰ সেই লিলিহঁতে বহুত বেয়া পায়, খালে একদম আমাক ঘৰৰ পৰা ওলাই দিব ন মিহিদা, আমি নাখাওঁ দেই এইবোৰ। অ' মিহিদা আপুনি খাওক অকমান, বিচাৰৰ কথা বাদ দিয়ক, খাওক অকমান, অকমান খাওক, অকমান। অকমান হ'লেও খাব লাগিব, আজি 31 ডিচেম্বৰ, হেপ্পী নিউ ইয়েৰ মিৰা, মুখখন মেলি যাওক অকমান।
মুখৰ পৰা বটল নেওঁ, মই নোৱাৰো খাব। কেনেকৈ খাৱ এইবোৰ? এই বমি হ'বা মোৰ এতিয়া। এই লেতেৰা খোপা কেনেকৈ খাৱ? এই বিশাল মিহিদা আহক, ভাত খাওকহি, ভাত বাঢ়িলোঁ। অঁ গৈছোঁ ৰ'বা লিলি, অঁ ভাত খাবলৈ সময় হ'ল। অ' টপাদা বলক, পয়া লগা বল বল। আমি খাম, কিবা লাগিলে বাৰু কৈ দিম। Happy New Year!